কাৰো পৰা সন্মান নিবিচাৰো, কাৰো পৰা গুৰুত্ব নিবিচাৰো, মাথো নিজে সঠিক হৈ থাকিব বিচাৰো। তোমাৰ সুখৰ বাবে যদি তোমাক পাহৰিবলগীয়া হয়, তেনেহ'লে মই পাহৰিবলৈ ৰাজি আছো। পাহৰিব হয়তো কোনোদিনো নোৱাৰিম, কিন্তু পাহৰি থকাৰ অভিনয় কৰিব পাৰিম। প্ৰতিক্ষণত তুমি ভালপোৱাৰ নামত মোক প্ৰতাৰণা কৰি গ'লা, আৰু মই জানিও প্ৰতিবাৰে তোমাক ক্ষমা কৰি গ'লো। কিজানিবা তুমি মোৰ ভালপোৱাখিনিক বুজিয়েই পোৱা এদিন। স্মৃতিবোৰতো জ্বলাই কাহানিয়েই শেষ কৰি দিছিলা, মাথো মইহে জ্বলি যোৱা স্মৃতিৰ ছাইখিনিকো সাৱটি ৰাখিছিলোঁ। বহুত কেয়াৰ কৰাৰ পিছতো যেতিয়া আপোনজনৰ পৰা ভালপোৱা পোৱা নাযায়, তেতিয়া লাহে লাহে অৱহেলা কৰাৰ প্ৰয়োজন আহি পৰে। হেজাৰটা সুখৰ স্মৃতিয়ে এটি কষ্টক মুচি দিব নোৱাৰে, কিন্তু এটি কষ্টই হেজাৰটা সুখৰ স্মৃতিকো মুচি দিব পাৰে। এইটোৱে জীৱনৰ নিষ্ঠুৰ সত্য। কোনোৱে বিশ্বাস ভাঙিলে নিজেই ভাগৰি পৰা বা নিজকে দোষী ভবাটো ভুল, কাৰণ অবিশ্বাসী মানুহবোৰো দেখাত হুবহু বিশ্বাসী মানুহবোৰৰ দৰেই। কেতিয়াবা আমি আমাৰ বন্ধুত্ববোৰক বন্ধুত্বতে সীমাবদ্ধ ৰাখিব লাগে, তাক একোটা প্ৰেমৰ সম্পৰ্কলৈ পৰিৱৰ্তিত কৰিবই নালাগে, কাৰণ সম্পৰ্কটো শেষ হোৱাত প্ৰেমিকহালৰ আঁতৰ হোৱাৰ লগে লগে এক সময়ৰ দুয়োজন বন্ধুৱেও এজনে আনজনৰ পৰা বিদায় ল'ব লগা হয়।